নমস্কাৰ বন্ধু বান্ধৱীসকল, এটা বহুত ভাল খবৰ আহিছে। গ্ৰামীণ বিকাশ বেংকত নিযুক্তিৰ কাৰণে আবেদন পত্ৰ বিচৰা হৈছে আৰু গোটেই ভাৰততে তোমাৰ 10,190টা পদ খালী হৈ আছে আৰু আমাৰ অসমৰ 171টা পদৰ কাৰণে তোমালোকৰ পৰা আবেদন পত্ৰ বিচৰা হৈছে। গতিকে আমি এই ভিডিঅ'টো ডিছকাছ কৰিম কোনকেইটা পদ খালী হৈ আছে, ইয়াৰ কাৰণে বয়স কিমান লাগিব আৰু ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান দৰকাৰ হ'ব তোমালোকৰ, আৰু এপ্লিকেশ্যন ফিজ কিমান, আৰু অসমৰ ক'ত ক'ত ইয়াৰ কাৰণে পৰীক্ষা হ'ব। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাবা। তো ব'লাচোন ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, এইখন হৈছে IBPSৰ ফালৰ পৰা অহা সম্পূৰ্ণ অফিচিয়েল নটিফিকেশ্যন হয়। ইয়াত তেওঁলোকে লিখিছে যে ৰিজনেল ৰুৰেল বেংক হয়, তাত গ্ৰুপ এ অফিচাৰ্ছ স্কেল 1, 2, 3 এণ্ড গ্ৰুপ বি অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ পদৰ কাৰণে তোমালোকৰ পৰা আবেদন পত্ৰ বিচৰা হৈছে আৰু ইয়াৰ অনলাইন আবেদন প্ৰক্ৰিয়া 18 জুন তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব। এতিয়া আমি এলিজিবিলিটি ক্ৰাইটেৰিয়াটো চাই লওঁ আহা। ইয়াৰ কাৰণে ফাৰ্ষ্ট অফ অল তোমালোকে ইণ্ডিয়ান হ'ব লাগিব আৰু বয়সৰ ক্ষেত্ৰত ফৰ অফিচাৰ স্কেল 3 ইয়াৰ কাৰণে তোমালোকৰ বয়স 21-40 বছৰৰ ভিতৰত হ'ব লাগিব। ফৰ অফিচাৰ স্কেল 2 মেনেজাৰ ইয়াৰ কাৰণে তোমালোক 21-32 বছৰৰ ভিতৰত হ'ব লাগিব। ফৰ অফিচাৰ স্কেল 1 এছিষ্টেণ্ট মেনেজাৰ ইয়াৰ কাৰণে তোমালোকৰ বয়স 18-30 বছৰৰ ভিতৰত হ'ব লাগিব আৰু ফৰ অফিচ এছিষ্টেণ্ট তাৰ কাৰণে তোমালোকৰ বয়স 18-28 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু বন্ধুসকল, তোমালোকে যদি অকল অসমতে এপ্লাই কৰোঁ বুলি ভাবিছা তেনেহ'লে অকল এই অফিচ এছিষ্টেণ্ট আৰু অফিচাৰ স্কেল 1 এই দুটা পদতহে তোমালোকে আবেদন কৰিবলৈ পাৰিবা। এজ ৰিলেক্সেশ্যনটো চাই লওঁ আহা। SC আৰু ST কাৰণে 5 বছৰ বঢ়াই দিয়া হৈছে, OBC কাৰণে 3 বছৰ, PWD কেণ্ডিডেটৰ কাৰণে 10 বছৰ আৰু যোনবিলাক এক্স ছাৰ্ভিচমেন বা ডিজেবল এক্স ছাৰ্ভিচমেন হয় তেখেতলোকে অফিচ এছিষ্টেণ্ট পদটোৰ কাৰণে 50 বছৰ বয়সলৈকে এপ্লাই কৰিবলৈ পাৰিব। নেক্সট আমি এডুকেশ্যনেল কোৱালিফিকেশ্যনটো চাই লওঁ আহা। অফিচ এছিষ্টেণ্ট পদৰ কাৰণে তোমালোক ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু তোমালোকে যি লোকেল লেংগুৱেজ হয় ইয়াত তোমাৰ অসমীয়া, বেংগলী আৰু বড়ো এই ভাষা তিনিটা জানিব লাগিব আৰু ৱৰ্কিং নলেজ ইন কম্পিউটাৰ তোমালোকে ভালদৰে চলা হ'ব পাৰিব লাগিব আৰু ইয়াৰ কাৰণে তোমালোকে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ থকা দৰকাৰ নাই। নেক্সট আমি চাওঁ আহা অফিচাৰ স্কেল 1, ইয়াৰ কাৰণে তোমালোকে ডিগ্ৰী পাছ কৰিব লাগিব আৰু তোমালোকৰ এই এগ্ৰিকালচাৰ, হৰিকালচাৰ, ফৰেষ্ট্ৰী, এনিমেল হাজবেণ্ডেৰী আৰু ভেটেনাৰী ছায়েন্স, এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং এইবিলাকত ডিগ্ৰী থকা হ'ব লাগিব আৰু তোমালোকে লোকেল লেংগুৱেজ জানিব লাগিব। ডেট মিনছ তোমালোকৰ আছামিজ, বেংগলী আৰু বড়ো এই তিনিটা ভাষা জানিব লাগিব আৰু তোমালোকৰ ৱৰ্কিং নলেজ ইন কম্পিউটাৰ তোমালোকৰ নলেজ থকাটো প্ৰয়োজনীয়। তোমালোকৰ অফিচাৰ স্কেল 2 জেনেৰেল বেংকিং অফিচাৰ, অফিচাৰ স্কেল 2 স্পেচিয়েলিষ্ট অফিচাৰ, মেনেজাৰ এইবিলাক পদ আমাৰ অসমত খালী হৈ থকা নাই আৰু তুমি যদি এপ্লাই কৰোঁ বুলি ভাবিছা তেনেহ'লে ইয়াৰ ডিটেইলছ মানে যিখন এডভাৰটাইজমেণ্ট হয় সেইখন ডাউনলোড কৰা লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত তোমালোকে চাই ল'বা। এইকেইটা তুমি এপ্লাই কৰিবলৈ হ'লে বাহিৰৰ যি ষ্টেট হয় তাত তোমালোকে এপ্লাই কৰিব লাগিব। আমাৰ অসমত মাত্ৰ অফিচ এছিষ্টেণ্ট আৰু অফিচাৰ স্কেল 1 এছিষ্টেণ্ট মেনেজাৰ এইকেইটা পদহে আমাৰ অসমত খালী হৈ আছে। নেক্সট আমি চাওঁ আহা এপ্লিকেশ্যন ফিজ। যি অফিচাৰ স্কেল 1, 2, 3 আৰু অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজ সকলোৰে কাৰণে ছেম ফিজ লোৱা হৈছে, SC, ST, PWD কেণ্ডিডেটৰ কাৰণে 100 টকা আৰু যি জেনেৰেল বা OBC হয় তেখেতলোকৰ কাৰণে 600 টকাকৈ বিচৰা হৈছে। আৰু তুমি যদি দুটা পদৰ কাৰণে মানে অফিচ এছিষ্টেণ্টটো এপ্লাই কৰিবলৈ বিচাৰিছা আৰু অফিচাৰ স্কেল 1, 2 এপ্লাই কৰিবলৈ বিচাৰিছা তেনেহ'লে তুমি ছেপাৰেটকৈ এপ্লাই কৰিব লাগিব আৰু তুমি ডাবল পে'মেণ্ট কৰিব লাগিব। আৰু যি প্ৰিলিমছ আৰু মেইনছ এক্সাম হ'ব, প্ৰিলিমছত তোমালোকৰ দুটা পদৰ কাৰণে 80 মাৰ্কৰ পৰীক্ষা হ'ব আৰু মেইনছ এক্সামত তোমালোকৰ 200 মাৰ্কছৰ এক্সাম হ'ব। অকল এপ্লাই কৰাৰ সময়ত তোমালোকে নিজৰ যি পাছপৰ্ট ছাইজ ফটো হয় সেইখন স্কেন কৰি ল'বা আৰু তোমালোকে নিজৰ ছিগনেচাৰ স্কেন কৰি ল'বা আৰু নিজৰ লেফ্ট থাম ইমপ্ৰেশ্যন এইটো স্কেন কৰি ল'বা আৰু এখন ডিক্লেৰেশ্যন লিখিব লাগিব। ডিক্লেৰেশ্যন হৈছে এইডোখৰ তোমালোকে ডিক্লেৰেশ্যন নিজ হাতেৰে লিখি পেলাই স্কেন কৰি পেলাই তোমালোকে আপলোড দিব লাগিব। আৰু ফটোৰ ক্ষেত্ৰত তোমালোকৰ ফটো হ'ব লাগিব 20-50 KB ভিতৰত তোমালোকৰ ছাইজটো হ'ব লাগিব আৰু যি ছিগনেচাৰ হয় সেইটো তোমালোকৰ 10-20 KB ভিতৰত হ'ব লাগিব আৰু যি লেফ্ট থাম ইমপ্ৰেশ্যন আছে সেইটো তোমালোকৰ 20-50 KB এণ্ড ডিক্লেৰেশ্যনখন তোমালোকে 50-100 KB ভিতৰত হ'ব লাগিব। সকল আমাৰ অসমত খালী হৈ থকা পদকেইটা চাই লওঁ আহা। আমাৰ অসমত আছে তোমাৰ SC কাৰণে 11টা পদ ৰিজাৰ্ভ হৈ আছে, অফিচ এছিষ্টেণ্টৰ ক্ষেত্ৰত 5টা, ST কাৰণে, OBC কাৰণে 19টা, EWDs 7টা আৰু জেনেৰেলৰ কাৰণে 28টা আৰু বাকী এইখিনি PWD কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভ হৈ আছে। আৰু নেক্সট তোমাৰ যিটো অফিচাৰ স্কেল গ্ৰেড 1 হয় সেইটো তোমাৰ SC কাৰণে 15টা, ST কাৰণে 8টা, OBC কাৰণে 27টা, EWDsৰ কাৰণে 10টা আৰু জেনেৰেলৰ কাৰণে 40টা আৰু PWD কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভেশ্যন নাই।